Hello everyone, welcome to Advait IAS Academy at Daily Current Affairs Analysis. Okay, so today is 11 March, and আজি আমি important current affairs discussion কৰিম for both prelims and mains point of view. Okay, so আজি আমাৰ discussion কৰিব লগা দুটা topic আছে. These are the two topics that we will going to discuss here. Okay, so let's discuss the topic one by one. Okay, so content to আমাৰ অসমীয়া ইংলিছ দুটাতে আছে. So মই basically ইংলিছৰ discussion কৰিম আৰু অসমীয়া কাৰণে আপোনালোকে যোনে যোনে অসমীয়া লিখিব আমাৰ কমেন্টৰ পৰা আপোনালোকে ডাউনলোড কৰি পেলাই আপোনালোকে নোট বনাই ল'ব পাৰিব. Okay, fine. So let's start the class, my dear students. প্ৰথম হল যে প্ৰথম টপিকটো আছে ট্ৰিবিউনেলছ. এটো কেনেকৈ ৰিলেটেড, how it is related, my dear students. আজি আমাৰ আসাম ট্ৰিবিউনখনতে আহিছে যে অসম গভৰ্ণমেণ্টে কি কৰিবলৈ গৈ আছে, ল্যান্ড ট্ৰিবিউনেলছ সেট কৰিব গৈ আছে ইন অল ডিস্ট্ৰিক্টস. Okay, this is the news. গতিকে ইয়াৰ পৰা আমি এটা কোৱেশ্চন এক্সপেক্ট কৰিব পাৰো ইন আৱাৰ প্ৰিলিমছ, ইন আৱাৰ মেইনছ. Okay, মেইনছত আমাৰ ক'ত ইম্পৰ্টেন্ট হ'ব, জিএছ পেপাৰ 5 আসাম স্পেসিফিক. Okay, গভৰ্নেন্সত ৰিলেটেড কোৱেশ্চন আহিব পাৰে আমাক লিংক কৰি পেলাই. Then again, ইয়াতে ক'ত আহিব পাৰে এটো জিএছ পেপাৰ 2 আহিব পাৰে ফৰ আৱাৰ মেইনছ এক্সামিনেশ্যন. প্ৰিলিমছতো আহিব পাৰে ভেৰিয়াছ কনষ্টিটিউচনেল প্ৰভিজনছ কি হয়, ওকে, ট্ৰিবিউনেলছ কি হয়, তাৰ ওপৰতো কোৱেশ্চন আহিব পাৰে. সো লেটস ষ্টাৰ্ট দি টপিক, মাই ডিয়াৰ ষ্টুডেণ্টছ, ফ্ৰম both prelims and mains point of view. ওকে, সো লেটস ষ্টাৰ্ট. আমি চাওঁ যে ট্ৰিবিউনেলছ, এটা প্ৰথমতে হ'ল যে ট্ৰিবিউনেলছ বোৰ হয় কি. ওকে, হোৱাট ইজ ট্ৰিবিউনেলছ? ট্ৰিবিউনেলছ আৰ হোৱাট? দিজ আৰ কোৱাজি জুডিচিয়েল ইনষ্টিটিউচন. ওকে, এটা এইটো কোৱাৰ লগে লগে মই জানিব লাগিব যে কোৱাজি জুডিচিয়েল মানে হয় কি. এটো কেতিয়াবা এবাৰ পৰীক্ষাত সোধা দেখা পাইছো মই. ঠিক আছে, যে কোৱাজি জুডিচিয়েল মানে কি হয়. সো আপোনালোকে টাৰ্মটো ধুনীয়াকৈ লিখি ল'ব, কোৱাজি জুডিচিয়েল মানে কি হয়. ওকে, সো কোৱাজি জুডিচিয়েল মানে কি হয়, these are non judicial body. Okay, this is my keyword, non judicial body, which can interpret law. Etu mone rakhibo, which can interpret law. Okay, and these bodies, a bodies bre ki koribo pare, তেওঁলোকৰ functions to কি হয়, functions বু কি হয়, their functions we should know about it, my dear students. Okay, যিমান পাৰো আমি বস্তুবোৰ ইজিলি আমি সহজভাৱে বুজিবলৈ চেষ্টা কৰিম যাতে আমি মুখস্থ কৰিব লগা নহয়. এই কোৱাজি জুডিচিয়েল বডিজ বোৰ কৰে কি, আৰু ইয়াৰ এক্সাম্পলছও আমি জানিব লাগিব যে কি হয়. এক্সাম্পলছবোৰ আমি জানিব লাগিব, ওকে, তেতিয়া এই বস্তুবোৰ মনত থাকিব যে কোৱাজি জুডিচিয়েল বডিজ মানে হয় কি. তেওঁলোকে কি কৰিব পাৰে, they have the power to enforce law. তেওঁলোকে ল এনফৰ্চ কৰিব পাৰে. ওকে, আৰু কি কৰিব পাৰে, they can investigate, inquire, কোনোবা পাব্লিক এডমিনিষ্ট্ৰেটিভ এজেন্সি কি কৰিব পাৰে, তেওঁলোকে সামন কৰিব পাৰে. ওকে, বুজি পাইছানে? আৰু কি কৰিব পাৰে, they can award legal penalties. legal penalties তেওঁলোকে দিব পাৰিব কাক, to any public administrative system. বুজি পাইছো? ওকে, আপোনালোকে লিখি ল'ব পাৰিব. They can enforce law enforce কৰিব, but they are not court নহয় দেই, they are court like institution. মই আৰু এটা কথা এটা ক'ব পাৰো যে these are court like institution, not court. judicial body নহয়, কিন্তু these are, এটো মনে ৰাখিব যে these are non judicial bodies, my dear students. example হিচাপে যদি মই কওঁ, ওকে, CAT, ওকে, Central Administrative Tribunals. ওকে, CAT আমি সবেই জানো, Central Administrative Tribunals কথা আমি এক্সাম্পল হিচাপে আমি দিব পাৰো. These are not judicial bodies, but সেইবোৰে কি কৰিব পাৰে, ল এনফৰ্চ কৰিব পাৰে, এনকুৱাৰী কৰিব পাৰে, সামন কৰিব পাৰে, ইনভেষ্টিগেট কৰিব পাৰে to any public agency. বুজি পাইছো? getting? so আমাৰ সেই বস্তুবোৰ কি হ'ব লাগিব, আমাৰ কনসেপ্টবোৰ ক্লিয়াৰ হ'লে we can write our mains, we can clear our prelims, my dear students. okay, বা ভাইভাটো এই কোৱেশ্চনবোৰ পৰীক্ষাত সোধা দেখা যায় দেই, কোৱাজি জুডিচিয়েল বডি মানে কি হয় সুধি দিব পাৰে তোমাক. সো তেতিয়া উইথ এক্সাম্পলছ তেওঁলোকে কি কি ফাংচনছ কৰে আমি ক'ব পাৰিব লাগিব. ওকে, সো নেক্সট আমি চাম যে
কারেন্ট নিউজত আমাৰ কি আছে যে অসম গভৰ্ণমেণ্টে কি কৰিব গৈ আছে যে এটা টাস্ক ফোর্স বনাব গৈ আছে, টাস্ক ফোর্স ফৰ ল্যান্ড ট্ৰিবিউনেলস, okay, land ownership for indigenous people, okay, these are the things that Assam government কৰিব গৈ আছে through land tribunals যে establish কৰিব গৈ আছে in various district, in all district. আমাৰ নিউজটো কি আছিল এবাৰ চাই লওঁ প্ৰথমতে, এই যে নিউজ যে land tribunals বনাব গৈ আছে যে এই land tribunals বোৰত কি কৰিব গভৰ্ণমেণ্টে, okay, this is very important for upcoming APSC CC exam, prelims আৰু mains দুটা কাৰণে important, basically mains কাৰণে বেছি important হয়, বুজি পাইছো, basically it is very important for our mains examination my dear students, okay, a land tribunals বোৰে কি কৰিব গৈ আছে গভৰ্ণমেণ্ট, okay, first is what task force এটা বনাব গৈ আছে for land tribunals, task force for land tribunals, okay, land ownership for indigenous people, identifying revenue circle where only indigenous people can own and transfer land, okay, সেই revenue circle বোৰ আইডেন্টিফাই কৰিব গৈছে য'ত মাত্ৰ ইন্ডিজিনাস পিপল হে আমাৰ তাত ল্যান্ড ট্ৰান্সফাৰ বা কি কৰিব পাৰিব তেওঁলোকে can own or transfer land. Next, Satra Preservation Board, okay, a 5-member board to protect Satra land, Satraসমূহৰ land সমূহ কি কৰিব প্ৰিজাৰ্ভ কৰিব কাৰণে এটা এখন কি কৰিব গৈ আছে বোৰ্ড বনাব গৈ আছে, এইবোৰ আমি মেইনছত আমি লিখিব লাগিব, okay, মধুপুৰ সত্ৰ প্ৰিজাৰ্ভেশ্যন কাৰণে কি কৰিছে গভৰ্ণমেণ্টে 50 crore এটা প্ৰজেক্ট এটা তেওঁলোকে কি কৰিছে গভৰ্ণমেণ্টে হাতত লৈছে ইন কোচবিহাৰ with plans for heritage site status. Next আমি চাম shore area survey কৰিব, shore area survey, survey of shore areas to begin in 25-26 with settlement for follow stakeholders discussion, okay. Next, digital land record, digital land record, okay. Then again under mission Bosundara ki koibo goi ase je over the next 3 years the government will issue 5 lakh digital pattas, so next 3 years ami ki koibo goi ase mission Bosundara under 5 lakh ami digital patta dibo goi asu manu, okay. Land administrative revamp aru tar kane ki koibo goi ase 200 new posts create koibo goi ase for land administration and restructuring the Assam Land and Revenue Service, ikhini amar recently বাজেটত আহিছে, গতিকে আমি এইবোৰ মেইনছত হুইমে ৰাইট ইন আৰ মেইনছ এক্সামিনেশ্যন, okay. So next আমি চাম যে কনষ্টিটিউচন প্ৰভিজনছ কি কি আছে, দিস ইজ ইম্পৰ্টেণ্ট ফৰ আৱাৰ প্ৰিলিমছ পইণ্ট অফ ভিউ, এইটো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট, কনষ্টিটিউচন প্ৰভিজনছ আমাৰ কি হয়, দি 42nd Amendment Act 1976 ইনকৰ্পৰেটেড ট্ৰিবিউনেলছ ইনটু ইণ্ডিয়ান কনষ্টিটিউচন, 42nd Amendment কি কৰিছে ট্ৰিবিউনেলছক ইণ্ডিয়ান কনষ্টিটিউচনত ইনকৰ্পৰেট কৰিছে, according to that article 323A and article 323B related to this tribunals, okay, these are what quasi judicial body, okay. Next আমি ডিসকাশন কৰিম আমাৰ কি কি ডিফাৰেন্ট টাইপস অফ ট্ৰিবিউনেলস আছে, okay, ইয়াত আমাৰ মেইনলি আমাৰ এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলস আছে, okay, এইবোৰৰ বিষয়ে আমি অলৰেডি মই ডিসকাশন কৈছিলো যে CAT, Central Administrative Tribunal, State Administrative Tribunals, এইবোৰ কি হয়, these are the examples of water dispute tribunals, okay, tribunals বোৰ establish কৰা গৈছে under 40 that article 323A and 323B, and this is important my dear students, what is important that 42nd Amendment 1976, okay, সেই মতে কি কৰা গৈছে আমাৰ 42nd Amendment 1976, 42nd Amendment Act 1976 ট্ৰাইব্যুনেলছ বোৰ আমাৰ কনষ্টিটিউচনৰ লগত কি কৰা গৈছে ইনকৰ্পৰেট কৰা গৈছে, দিস ইজ ভেৰি ইম্পৰ্টেণ্ট, আপোনালোকে পাৰিলে এটা শৰ্ট নোট বনাই থব, দিস ইজ ইম্পৰ্টেণ্ট ফৰ ইউৰ প্ৰিলিমছ পইণ্ট অফ ভিউ, মাই প্ৰিলিমছৰ কাৰণে এই এনেকুৱা ধৰণৰ ফেক্টছ বোৰ আমাৰ বহুত বেছি ইম্পৰ্টেণ্ট হৈ পৰে, আৰ্টিকলছ আৰ ভেৰি ইম্পৰ্টেণ্ট, গতিকে ট্ৰিবিউনেলছ আৰ ইন নিউজ, অসমত প্ৰতিটো ডিষ্ট্ৰিক্টত ল্যান্ড ট্ৰিবিউনেলছ বনাব গৈ আছে, গতিকে ট্ৰিবিউনেলছৰ ওপৰত উই মে এক্সপেক্ট ওৱান MCQ in our upcoming exam, okay, that article 323A, 322, 323B, okay, and this amendment 42nd Amendment 1976, so মই বাৰে বাৰে একেটা বস্তু এইকাৰণে ৰিপিট কৰি থাকো কাৰণ সেই বস্তুটো পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয়, for my own experience I am repeating these things যে যিহেতু it is in news, tribunals are in news,
আৰু অসম চৰকাৰে প্ৰতিটো ডিস্ট্ৰিক্টত ল্যান্ড ট্ৰিবিউনেলস বনাব গৈ আছে গতিকে ট্ৰিবিউনেলছৰ ওপৰত we may expect question on our prelims as well as our mains getting so that's why মই ৰিপিট কৰি দিছো আপোনালোকে এই আৰ্টিকল দুটা আৰু that amendment এবাৰ ভালকে লিখি ল'ব ওকে আৰু কি ভেৰিয়াছ ট্ৰিবিউনেলস আছে এইবোৰ মই বহুত বেছি ডিসকাশন নকৰো আপোনালোকে নিজে পঢ়ি ল'ব পাৰিব আবাৰ in our note okay for example central administrative tribunals okay state administrative tribunals এইবোৰ আপোনালোকে পঢ়ি ল'ব আবাৰ in our note okay fine various tribunals আছে আমাৰ armed force tribunals okay NGT very famous NGT বিষয়ে আমাৰ পৰীক্ষাত খুদিয়ে থাকে national green tribunals এটো নিউজ this is in very common বহুত কমন এটো কেতিয়া এটো ফৰ্ম হল 2010 ত under the national green tribunal act 2010 এটো এটা প্ৰিলিমছৰ কি হয় পইণ্টে হয় এটো আহিয়ে থাকে NGT কেনেকে ফৰ্ম হৈছিল national green tribunal okay ই কি কৰে it handles the environmental protection conservation of forest compensation for environmental damage okay mandate to dispose case within 6 months সমাহৰ ভিতৰত কেছবোৰ ডিসপোজ কৰিব লাগে ঠিক আছে সো গুটেই কিটা ভিতৰত this is very important NGT national green tribunal is very important বুজি পাইছা কেনেকে এস্টাবলিশ কৰিছিলে মেইন ফাংচন কি হয় okay environment related হয় environment protection okay আৰু নিউজপেপাৰ মিলিলে আমি NGT ওপৰত দেখা পায়ে থাকো নিউজ very important okay so after this I will go to the next topic my dear students okay so this is prelims practice question of okay আপোনালোকে ট্ৰাই কৰিব prelims specific question টো আৰু comment section ত comment কৰিব ঠিক আছে so go to the next topic today's next topic that is the state debt to GDP GSDP ratio gross state domestic product okay so this is a news কিয় নিউজত আছে এটো যে কৈছে যে আজি নিউজপেপাৰটা আহিছে এটো আমাৰ যে why is it news my dear students this is a news because the debt to gross state domestic product ratio is the key indicator to assess the fiscal health and economic sustainability of a state or country okay what is debt to this is see here debt to gross state domestic product what it highlight এই রেশিওটোৱে কি হাইলাইট কৰে what it highlights okay আমি যদি একেবাৰে সিম্পল ভাষাত আমি চাওঁ what it highlights কি হাইলাইটস কৰে okay first point to hold it highlights borrowing capacities okay borrowing practices state খনে কিমান ধাৰ লৈছে borrowing practice কেনেকুৱা হয় state খনৰ and it highlights the economic health of a state okay economic health of a state যে এখন ষ্টেটে কিমান বড়ো কৰিছে তাৰ যেটো লিমিট আছে সেই লিমিটতকে কিমান বেছিকে বা কিমান কমকে বড়ো কৰিছে okay and it borrowing practices a state debt to GSDP gross state domestic product hey ratio to ki khusai what it highlights the state borrowing practices as well as economic health of the state the state khon kiman financially stable hoy okay jodi state khon financially stable hoy ki mean kore I je yate amar ki hobo je amar investor hokol ohar ki thake opportunities thake ba chances beshi thake getting আৰু হেটোৱে কি খুচাব যে আমি কি কৰিব পাৰিম সেই ষ্টেট খনে কম ইন্টাৰেষ্টত লোন লব পাৰিব লোৱাৰ ৰেশিও থাকিলে ওকে লোৱাৰ ৰেশিও যদি ৰেশিওটো আমাৰ কম হয় লোৱাৰ ৰেশিও যদি হয় getting লোৱাৰ ৰেশিও যদি হয় debt to GSDP তেতিয়া কি খুচায় যে ষ্টেট খনে কম ইন্টাৰেষ্টত আৰু বেছিকে লোন লব পাৰিব হেতু এটা কথা তাৰোপৰি আৰু কি বুজাবই যে ষ্টেট খনে
বেছি তোমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হওক, এডুকেশ্যন হওক, হেল্থত হওক বেছিকৈ ইনভেষ্ট কৰিব পাৰিব। মোৰ ডেভেলপমেণ্টেল ৱৰ্কত, স্কিমবোৰত, প্ৰজেক্টবোৰত কাম কৰিব পাৰিব। বুজি পাইছোঁ? আৰু যদি চিমিলাৰলি যদি বেছি থাকে ৰেচিঅ'টো, হায়াৰ ৰেচিঅ' কি ইণ্ডিকেট কৰিব? হায়াৰ ৰেচিঅ' উইল ইণ্ডিকেট দি ৰিভাৰ্ছ থিং। বেছি ইণ্টাৰেষ্টত লোন ল'ব লাগিব, আৰু সেই লোনটো মাৰিব যাওঁতে কি কৰিব লাগিব ষ্টেটখনে? যে এই যিবোৰ ডেভেলপমেণ্টেল প্ৰগ্ৰেম আছে, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, এডুকেশ্যন হওক, হেল্থ হওক, ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, এইবোৰত বেছিকৈ পইচা খৰচ কৰিব নোৱাৰিব। কাৰণ তেওঁলোকে কি কৰিব? হায়াৰ ৰেটত তেওঁলোকে ইণ্টাৰেষ্ট লৈছে, আৰু তাত কি কৰিব লাগিব? তাতে বেছিকৈ কি কৰিব লাগিব? খৰচ কৰিব লাগিব। বুজি পাইছোঁ? আৰু সেইটোৱে কি বুজাব? যে ষ্টেটখনৰ ফিনান্সিয়েলি ষ্টেবিলিটি নাই। ষ্টেট ইজ নট ফিনান্সিয়েলি ষ্টেবল। বুজি পাইছোঁ? আৰু যদি এখন ষ্টেট ফিনান্সিয়েলি ষ্টেবল নহয়, তাত কি নাহিব? ইনভেষ্টৰ্ছ নাহিব। ন' ইনভেষ্টৰ্ছ। ন' ইনভেষ্টৰ্ছ মিনছ হোৱাট? ন' ইণ্ডাষ্ট্ৰিজ। ইণ্ডাষ্ট্ৰি নহ'ব, আৰু ইণ্ডাষ্ট্ৰি নহ'লে কি নহ'ব? আনএমপ্লয়মেণ্ট, পভাৰ্টি, এভৰিথিং। গতিকে থিংছ আৰ কোৱাইট ৰিলেটেড মাই ডিয়াৰ ষ্টুডেণ্টছ। এবাৰ বস্তুটো আমি বুজি চাম, আৰু এবাৰ যদি বুজি পাওঁ, উই মে কানেক্ট দি থিংছ। আমি বস্তুবোৰ কি কৰিব পাৰিম? আমি ধুনীয়াকৈ কানেক্ট কৰি পেলাই আমি লিখিব পাৰিম। বুজি পাইছোঁ? অ'কে, চ' লেটছ ডিছকাছ ওৱান্স এগেইন। আৰু অলপ আমি ভালকৈ ডিছকাশ্যন কৰিম টপিকটো। The importance of debt to GSDP. Okay, অলপ আগতে আমি কৈছোঁ যে ফিস্কেল সাষ্টেইনেবিলিটি যদি লোৱাৰ ৰেচিঅ' থাকে, অ'কে, দিছ ইজ ডেট টু GSDP। যদি মোৰ এই ৰেচিঅ'টো যদি মোৰ কি হয়? লোৱাৰ হয়, লোৱাৰ ৰেচিঅ'। অ'কে, আৰু এটা মই কম কি? হায়াৰ ৰেচিঅ'টো যদি মোৰ কি হয়? হায়াৰ হয়। অ'কে, যদি লোৱাৰ ৰেচিঅ' হয় তেতিয়া মোৰ কি মিন কৰিব? ফিনান্সিয়েলি ষ্টেবল, ফিনান্সিয়েলি ষ্টেবল, য়েছ অৰ নো? এইটো কি হ'ব আমাৰ? লেছ ষ্টেবল হ'ব, য়েছ অৰ নো? লেছ ষ্টেবল। গেটিং? তাতে মই আৰু নেক্সট পইণ্ট মই কি ক'ব পাৰিম? যে ল' ইণ্টাৰেষ্ট ৰেটত আৰু লোন ল'ব পাৰিব। ল' ইণ্টাৰেষ্ট ৰেট, ল' ইণ্টাৰেষ্ট ৰেটত আৰু তেওঁলোকে কি কৰিব পাৰিব? বেছিকৈ লোন ল'ব পাৰিব। ইয়াতে কি কৰিব লাগিব? হাই ইণ্টাৰেষ্ট ৰেট থাকিব, হাই ইণ্টাৰেষ্ট ৰেট, য়েছ অৰ নো? ইয়াতে কি কৰিব? ষ্টেটখনে কি কৰিব পাৰিব? মাই ডিয়াৰ ষ্টুডেণ্টছ, মোৰ ডেভেলপমেণ্টেল ৱৰ্ক, মোৰ ডেভেলপমেণ্টেল ৱৰ্ক, ডেভেলপমেণ্টেল ৱৰ্ক, সেইবোৰত যদি মই কওঁ ইনফ্ৰা, এডুকেশ্যন, হেল্থ, এইবোৰত বেছিকৈ তেওঁলোকে কি কৰিব পাৰিব? ইনভেষ্ট কৰিব পাৰিব। অ'কে, আৰু ইয়াতে কি হ'ব? দিছ উইল বি, এই বস্তুবোৰ মোৰ কি হ'ব? ইয়াতে লেছ। তাৰপিছত মই আৰু কি ক'ব পাৰিম? ইনভেষ্টৰ কথাটো ক'লোৱে। গেটিং? চ' বস্তুবোৰ তেনেকৈ আমি ধুনীয়াকৈ লিখিব পাৰে। বস্তুটো জাষ্ট বুজি পালেই হ'ল। অ'কে, বৰ'য়িং কেপাচিটি, দি ষ্টেট উইথ লোৱাৰ ডেট টু GDP ৰেচিঅ' আৰ চিন মোৰ ক্ৰেডিট ৱৰ্থি, আৰু বেছি লোন পাব তেওঁলোকে। অ'কে, দিছ এলাউ দেম টু বৰো এট লোৱাৰ ইণ্টাৰেষ্ট ৰেট। এইটো মই কৈছোঁ, লোৱাৰ ইণ্টাৰেষ্ট ৰেটত তেওঁলোকে বৰ'য়িং কৰিব পাৰিব, which is crucial for financial development, financing developmental projects without overburdening future generation. Getting? বুজি পাইছো নে? চোৱা, বস্তুটো বুজিবলৈ চেষ্টা কৰিবা, আৰু যেতিয়া আমি বস্তুটো টপিকটো বুজি পাম যে লোৱাৰ ৰেচিঅ' হ'লে আমাৰ বেনিফিট কি আছে, হায়াৰ ৰেচিঅ' হ'লে আমাৰ ডিসএডভান্টেজ কি আছে, অ'কে, তেতিয়া ডেফিনেটলি ইয়াত ভাইভাত মোক যেনেকুৱা ধৰণৰ কুৱেশ্যন নুসুধক কিয়, ডেফিনেটলি মই কি কৰিব পাৰিম? মই আনচাৰটো দিব পাৰিম। অ'কে, গেটিং? নেক্সট, বাজেট প্লেনিং এণ্ড ইকনমিক গ্ৰোথ। হাই ডেপ যেতিয়া থাকিব তেতিয়া কি কৰিব পাৰিব? তেতিয়া চিগনিফিকেণ্ট পৰ্চন গভৰ্ণমেণ্টে কি কৰিব লাগিব? এই লোনটো ৰিপেমেণ্টত ইউজ কৰিব লাগিব, লোন ৰিপেমেণ্টত ইউজ কৰিব পাৰিব। আৰু তেওঁলোকে কি কৰিব নোৱাৰিব? এই যিবোৰ ডেভেলপমেণ্টেল প্ৰজেক্ট থাকিব, এডুকেশ্যন হওক, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, ৰোড ডেভেলপমেণ্ট, অ'কে, বা আমাৰ এডুকেশ্যন, হেল্থ, এইবোৰত বেছিকৈ কি কৰিব নোৱাৰিব? তেওঁলোকে ইনভেষ্ট কৰিব নোৱাৰিব। লগে লগে কি হ'ব? আমাৰ পভাৰ্টি আহিব, আনএমপ্লয়মেণ্ট আহিব। অ'কে, আৰু গাঁও ষ্টেটখন আমাৰ কোনফালে গতি কৰিব? টুৱাৰ্ডছ পভাৰ্টি, টুৱাৰ্ডছ আণ্ডাৰ ডেভেলপমেণ্ট। য়েছ অৰ নো? কানেক্ট দি থিংছ। পভাৰ্টি আহিব, আণ্ডাৰ ডেভেলপমেণ্ট,
Okay, getting fine. Next, investors confidence. এইটো মই আগতে কৈছিলো যে যেতিয়া লো ৰেচিঅ' থাকিব তেতিয়া ইনভেষ্টৰ সকলে ভাবিব যে ষ্টেটখন ফিনান্সিয়েলি ষ্টেবল হয় এণ্ড আমি তাতে গৈ পেলাই ইনভেষ্ট কৰিব পাৰোঁ, তাতে ইণ্ডাষ্ট্ৰি বনাব, এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব। আৰু যদি অপজিটটো হয় তেতিয়া নো ইনভেষ্টৰ্ছ, নো ইণ্ডাষ্ট্ৰি, আনএমপ্লয়মেণ্ট, পভাৰ্টি, আণ্ডাৰ ডেভেলপমেণ্ট। গেটিং ফাইন। এইটো আৰু আমি ডিছকাশ্যন কৰিব নালাগে। অ'কে, চ' ইমানখিনি আছিলে ডিছকাশ্যন কৰিবলগীয়া কথা, মাই ডিয়াৰ ষ্টুডেণ্টছ। আৰু কেইটামান ইম্পৰ্টেণ্ট কি হাইলাইটছ আছে এইকেইটা আমাৰ প্ৰিলিমছৰ কাৰণে বা আমাৰ মেইনছৰ কাৰণেও ইম্পৰ্টেণ্ট হয়, এইটো এবাৰ চাই ল'ব আপোনালোকে। ঠিক আছে, দিছ ইজ ইম্পৰ্টেণ্ট ফৰ ইয়ৰ প্ৰিলিমছ পইণ্ট অফ ভিউ। অ'কে, যে বৰ্তমান আমাৰ আছামৰ কি হয়, অসমৰ ডেট টু GSDP ৰেচিঅ' কিমান হয়, 24%, যিটো কি হয় আমাৰ চিগনিফিকেণ্টলি লোৱাৰ দেন দি ষ্টেটছ লাইক পাঞ্জাৱ। চাওক পাঞ্জাৱে কিমান আমাৰ ডেপ ল'ব লগা হৈছে, 41.4%, হাইয়েষ্ট। পাঞ্জাৱ, অৰুণাচল প্ৰদেশ, হিমাচল প্ৰদেশ, দেখিছেনে? চ' সেইকাৰণে আমাৰ অসমে বৰ্তমান আমাৰ ষ্টেট, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট মাই ডিয়াৰ ষ্টুডেণ্টছ, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। প্ৰিলিমছতটো এইটো মাৰ্ক কৰি থৈ দিয়ক, কিবা আহিবই। 24.3%হে আমি ডেপ লৈছোঁ। অ'কে, আমাৰ যিটো কি হয় ডেপ টু GSDP, দিছ ইজ হোৱাট 24.3%। ক'ৰবাত লিখি থৈ দিয়ক, এইটো পৰীক্ষাত আহি আছে, এইবাৰ প্ৰিলিমছত আহিব। আৰু মেইনছতো আমি এইবোৰ লিখিব পাৰিব লাগিব, বা ভাইভাটো আমি সুধিলে ক'ব পাৰিব লাগিব যে ডেপ টু GSDP ৰেচিঅ' অসমৰ বৰ্তমান দিছ ইজ 24.3%। Yes or no? But states like Punjab, Himachal and Arunachal Pradesh quite high. আৰু যিটো পাৰ্মিচিবল লিমিট হয় সেইটো কিমান হয়, 32% হয়। দিছ ইজ দি লিমিট। অ'কে, তাতকে আমি কিমান কমকে ধাৰ লৈছো মানে, বুজি পাইছো? GSDP per capita income growth. Assam GSDP grow 19% in 23-24 and 13% in 24-25. Okay, per capita income অসমৰ কিমান আছিলে, increase from 60,000 আছিলে, but now it is 1,54,222 rupees in 2024-2025. A per capita income is very important, my dear. Present per capita income, the অসমৰ per capita income এই 15-16 কিমান আছিলে, 1 decade আমাৰ কিমান হৈছে, কিমান বাঢ়ি গৈছে চাওক, 60,000 আছিলে, অলমোষ্ট 60,817, আৰু বৰ্তমান আমাৰ কিমান হয়, 1,54,000। হেৰি আৰু কি হৈছে যে আমাৰ কি হৈছে যে কেপিটেল ভাৰ্চেছ ৰেভিনিউ এক্সপেণ্ডিচাৰ। আৰু আমি যিমানবোৰ আমি বড়ো কৰিছো, আমি ধাৰ লৈছো, ঋণ লৈছো, সেইবোৰ মেক্সিমাম আমি কিহত ইনভেষ্ট কৰিছো, উই আৰ ইনভেষ্টিং অন প্ৰাইমেৰিলি আমি সেইবোৰ ক'ত ইনভেষ্ট কৰিছো, কেপিটেল এক্সপেণ্ডিচাৰত আমি ইনভেষ্ট কৰিছো, not towards requiring recurring expenses like salaries. Okay, আমি সেইবোৰ যিবোৰ আমি মেইনলি আমি যে বৰোয়িং কৰিছো, সেইবোৰ মেইনলি আমি কেপিটেল এক্সপেণ্ডিচাৰতহে আমি ইউজ কৰিছো, নট লাইক আমি পেঞ্চন দিবলৈ বা চেলাৰী দিবৰ কাৰণে আমি ধাৰ লোৱা নাই। অ'কে, মেক্সিমাম এমাউণ্ট আমি কিহত ইনভেষ্ট কৰিছো, আমি কেপিটেল এক্সপেণ্ডিচাৰতহে আমি ইউজ কৰিছো। এইটো আমাৰ বহুত ইম্পৰ্টেণ্ট এটা পইণ্ট হয়। অ'কে, ফাইন। এমপ্লয়মেণ্ট গ্ৰথো হৈছে আমাৰ বৰ্তমান, লেবাৰ ফৰ্চ পাৰ্টিচিপেশ্যন 2000ত আমাৰ কিমান আছিলে, 35.6%, বৰ্তমান আমাৰ কিমান হয়, 42.7%। এই ডাটাবোৰ বহুত বেছি ইম্পৰ্টেণ্ট। অ'কে, চ' আছাম বাজেট বা আমাৰ ইকনমিক চাৰ্ভেৰ পৰা আমি বহুত কিছুমান ডাটা পোৱা যায়, মাই ডিয়াৰ ষ্টুডেণ্টছ। অ'কে, আৰু মই আগতেও ক্লাছত কৈছো যে ডাটা ইজ ৰিগাৰ্ডেড এজ এ কিং ইন আৱাৰ এক্সামিনেশ্যন। ডাটা যেতিয়া আমি কম, তেতিয়া আমাৰ এক্সামৰ ৱেটেজটোৱে বাঢ়ি যায়। The labor force participation আমাৰ কিমান আছিল, 2020 35.6%, now it is 42.7%. that means percentage আমাৰ বাঢ়িছে বা ইম্প্ৰুভ হৈছে। Getting tax revenue growth in 2023-24, the Assam Tax Department collected rupees 22,580 crores, making a 15% growth from the previous year. 23-24 কিমান টেক্স পাইছে অসমে, 22,580 crore, যিটো প্ৰিভিয়াছ ইয়াৰতকৈ 15% ইনক্ৰিজ হৈছে। এজ অফ ফেব্ৰুৱাৰী 2025, the total revenue collect, this is what, this is not important, my dear students, from your examination point of view, but আমি লাষ্ট ইয়াৰটো আমি চাব লাগিব যে লাষ্ট ইয়াৰতকৈ আমাৰ এইবাৰ কি হৈছে, আমাৰ
ৰেভিনিউ কালেকশ্যনটো আমাৰ কিমান বাঢ়িছে 15% আমাৰ গ্ৰোথ দেখা পোৱা গৈছে ওকে ইমানখিনি আছিলে টুডেজ ইম্পৰ্টেণ্ট টপিকৰ ভিতৰত ডিছকাশ্যন কৰিবলগীয়া কথা সো আমি মেইনলি আজি দুটা টপিক ডিছকাশ্যন কৰিম ইট ইজ ট্ৰিবিউনেলছ এণ্ড দিছ debt to GSDP ৰেচিঅ ওকে গেটিং ভেৰি ইম্পৰ্টেণ্ট আপোনালোকে ভাবিছোঁ মই এটা নোট বনাই ল'ব আৰু এই যিবোৰ ডাটা দিয়া গৈছে এই ডাটাবোৰ আপোনালোকে মেইনছত ইউজ কৰিব পাৰিব you can use in this data in your mains examination okay so that's all for today's class my dear students next class আকৌ আমি কাইলৈ কৰিম কাইলৈ important current affairs topic লৈ পেলাই okay thank you and one announcement from our side that আমাৰ এটা Advait IAS academy এটা foundation batch start হ'ব গৈ আছে যদি কোনোবাই বিচাৰা ইয়াতে তোমালোকে জয়েন কৰিবলৈ so you may contact us okay thank you everyone